नमस्कार मैं एपोलिना मुहूर्त राज्य राजनीति खबर लिया राज्य राजनीति विशेषको विरोधी दल कांग्रेस जेन एक प्रकार विसम्बाद सृष्टि से यह विस्फोरण से अखिल गगोई विस्फोरक मंत्य कर अखिल गगोई कैसे गौरव गगोई और भूपेन बरा मजर जी विसम्बाद विसम्बाद भूपेन बरा एतिया उफरी गई से जार बे एने विरोधी ऐक्य मंच भांगुन आरम्भ से उपनिर्वाचन प्राक मुहूर्त यह भांगुनक लज दिन विरोधी ऐक्य मंच कांग्रेसक बद सम्मिलित मोर्चा एक गुरुत्वपूर्ण बैठक अनुषित होटेल गेटवे कांग्रेस बद डांगर सिद्धान लार कथा उल्लेख कर कि सिद्धान लब सम्मिलित मंच एट डांगर खबर यह मुहूर्त कांग्रेस ऐतिहासिक विश्वासघातकतार विरोधित ऊल्सा सम्मिलित मंच पूर्वे कांग्रेस एने विश्वासघातकता से पंद्रह राजनैतिक दलों सहित विश्वासघातकता यार कांग्रेस विरुदे पंद्रह राजनैतिक दल एकत्रित होटेल गेटवे डांगर सिद्धान लोलता राजनैतिक दलक दिया प्रतिश्रुति राख नारे कांग्रेस ए आई सी सर साधारण सम्पादक जितेन्द्र सिंह राख नारे प्रतिश्रुति मंत्य कर अखिल गगोई केंबाओ विस्फोरक अभोग उत्थन करते कांग्रेस दल विरुदे उपनिर्वाचन बहाली कांग्रेस प्रक्षेप कर प्रार्थीक लांगन विरोधी ऐक्य मंच कांग्रेस जोगदान नक प्रार्थी उपनिर्वाचन प्रक्षेप करते कांग्रेस अभोग आनी से अखिल गगोई कांग्रेस दल आदर्श ना कांग्रेस दल नीति ना मात्र विसम्बाद क्षमता केंद्रिक राजनीति चलते कांग्रेस जिको प्रकार कांग्रेसक लगे क्षमता एफाले जो गौरव गगोई विचार से क्षमता आनफाले भूपेन बरा विचार से क्षमता कांग्रेस यह विश्वासघातकता केवल राजनीतर नेशर जसाधारण विश्वासघातकता अभोग उत्थन करते अखिल गगोई गौरव गगोई और भूपेन बरार मजद क्षमता केन्द्र कर विसम्बाद विसम्बादते भूपेन बरा उफरी गई से गौरव गगोई प्रतिष्ठा से भूपेन बरा उफरी गई से मंत्य कर अखिल गगोई अखिल गगोई उल्लेख कर एदिन कांग्रेस पुनर उभति कब कांग्रेस एदिन निजे कब लगे जो आम भूल कांग्रेस बद सम्मिलित मंच गुरुत्वपूर्ण बैठक और यह बैठक आज होटेल गेटवे अनुषित हम एक बैठक बैठक होटेल गेटवे सम्मिलित मंच कांग्रेस बद डांगर सिद्धान लार कथा उल्लेख कर डांगर सिद्धान लब से सन्दर्भ अखिल गगोई मंत्य आज अखिल गगोर मंत्य आगाम যে কংগ্রেস দলে এনেকুৱা ধৰণৰ বিশ্বাসঘাতকতা পূৰ্বেও কৰিছে আৰু এবাৰো আমি দেখিবলৈ পাইছোঁ যে কংগ্রেস দলে এটা ঐতিহাসিক বিশ্বাসঘাতকতা অসমৰ মানুহৰ প্ৰতি কৰিছে যে তেওঁলোকে ষোল্লটা ৰাজনৈতিক দলৰ লগত কথা বতৰা পাতি ষোল্লটা ৰাজনৈতিক দলক দিয়া প্ৰতিশ্ৰুতি আছিলে কংগ্রেস দলৰ ৰাজ্যিক সভাপতিৰ প্ৰতিশ্ৰুতি আছিলে कांग्रेस दलर ए आई सी सर साधारण सम्पादक जितेन्द्र सिंह भारप्राप्त जी लीडर तखेर प्रतिश्रुति आम कांग्रेसक बद पंदर दल जी केडिडेटक आम सिलेक्ट करे केडिडेटने हम यार बिहाली उपनिर्वाचन केडिडेट इतना कांग्रेस दल एने मानुक आनी से जी मानु एटे कांग्रेस दल जोगदान कर आज दिन बीजेपी दल एजन मानु जार आदर्श साम्प्रदायिक जार आदर्श भारतक थानमान करा भांगी पेलुआ रातार रात मेम्बरशिप दी जदि एक रातर भरते केन्डिडेट सार दिए तेतियाले तार अर्थ तो कि कल जी केडिडेटक दीजने तो कल रातर भरते जिकार पाशन आको बीजेपी जा पारे तमाने कांग्रेस दलर कोनो आदर्श ना कांग्रेस दलर कोनो नीति ना खाली जिको प्रकार केवल क्षमता तो लगे इतना सामग्रिकभवे गोटे देशर जनतार कारण विश्वासघातकता अक आम पंदर दलर प्रति विश्वासघातकता नह ऐक्य मंच सम्मिलित मोर्चार प्रति केवल विश्वासघातकता नह राइजर दल जतियों परषद सी पी आई सी पी एम यकर प्रति केवल विश्वासघातकता नह यह विश्वासघातकता हल आदर्शर प्रति विश्वासघातकता यह विश्वासघातकता हल समग्र देशे जी समय साम्प्रदायिक और फेसिबादी शक्ति बीजेपी उत्खात खुजी से देशक भांगि चूरमार कर खोजा बीजेपी उत्खात खुजी से सही समय नीति आदर्श नोहवा पूर्वते पराजित और बीजेपी दल सदस्य जी बीजेपी दल प्रार्थित प्रयासी आनी अक केवल और केवल उइनेबिलिटी उइनेबिलिटी जिकार सम्भावना थकार তেওঁ প্ৰতিত্ব দিব খুজিছে এইটোতো কোনো আদৰ্শ নাই এইটোত কিন্তু কোনো অসমৰ প্ৰতি ভালপোৱা নাই এইটোত মানুহৰ প্ৰতি দায়বদ্ধতা নাই
এটুত আছে জেনে তেনে ক্ষমতার প্রতি দায়বদ্ধতা, ক্ষমতার প্রতি লোভ, অন্ধমোহ। আর ক্ষমতার প্রতি যদি এনেকুয়া অন্ধমোহত আদর্শ ত্যাগ করে, সতীর্থক ত্যাগ করে, সম্মিলিত মঞ্চক ত্যাগ করে যদি এনেকৈ আকৌ এবাৰ কংগ্ৰেছে ক্ষমতা লাভ করে, সেই যে 2011 চনৰ পৰা 2016 চনলৈকে কংগ্ৰেছ দলৰ ভিতৰত অসমত সমগ্র অসমৰ মানুহে যে প্রতিবাদ করেছিল কংগ্ৰেছ দলৰ বিৰুদ্ধে, যে এই দলটো দুর্নীতিপরায়ণ, এই দলটো আদর্শভুষ্ট, এই দলটো ক্ষমতালিপ্সু, এই দলটোৱে জনতার পক্ষত নাথাকে, সেই কথাটোকে প্রতিপন্ন নহব। আমি এটাই দেখিছো যে গৌরব গগৈ আর ভূপেন বৰাৰ মাজত কাজিয়ার ফলস্বরূপে টিকেটটো। ভূপেন বৰা ডাঙরিয়ায় বিচাৰিছিলে যে ঐক্যবদ্ধভাবে থাকি 26টো আমি জয় হব লাগে। গৌরব গগৈ বিচাৰিছে যে নহয় ক্ষমতা দলৰ ভিতর, বিজেপি দলৰ কি কয় কংগ্ৰেছ দলৰ ভিতর ক্ষমতা গৌরব গগৈর হাতলে আহিব লাগে আর ভূপেন বৰাক ক্ষমতাচ্যুত করব লাগে। ক্ষমতার অরিয়াউরিতে এটো ভাগিছে, বেলেগ তো কারণ নহয়। আপনাদের নিশ্চয় জানে আসলতে বেলেগ যি কথা কওঁ নকওঁ, টকা পয়সার কথা আপনাদের কৈছে, টকা পয়সার বেগর কথা কৈছে, সেইবিল সব হব পাৰে, মই নাজানো হবও পাৰে। কিন্তু আসল যিটো কথা সেইটো হল যে গৌরব গগৈ আর ভূপেন বৰাৰ মাজত সংঘাতৰ কারণে এই ঘটনা সংঘটিত হৈছে। গৌরব গগৈয়ে প্রমাণ করব খুঁজেছে যে তেওঁৰ মতে দিল্লী চলে, গৌরব গগৈ প্রমাণ করব খুঁজেছে যে তেওঁৰ মতে দিল্লী চলে, আর 26ত গৌরব গগৈৰ নেতৃত্বত অসমত নির্বাচন হব লাগে। এটো প্রমাণ করবর কারণে ভূপেন বৰাক উফরাই পঠিয়েছে, ভূপেন বৰাৰ কথা তেওঁলোকে অস্বীকার করেছে, ভূপেন বৰাই যিটো ইউনিটি বনাইছিলে, অকমঞ্চ মর্চা বনাইছিলে, সেইটোক তেওঁলোকে নাকচ করেছে। বেলেগ একো নহয়, ক্ষমতার দ্বন্দ্বত কংগ্রেসে কার হাতত ক্ষমতা যাব, সেই অহংকারত, সেই দম্বত কংগ্রেসে ঐক্যমঞ্চটো ভাঙি দিছে। কিন্তু এটা কথা খতাং যে এটা পক্ষ ভূপেন বৰাৰ নেতৃত্বর যে পক্ষ, সেই পক্ষটোৱে কিন্তু বিচাৰিছিলে যে আমি ঐক্যমঞ্চত থাকো। সেইটো মোৰ বিষয় নহয়। ভূপেন বৰাৰ কর্তৃত্ব কিমান আছে কিমান নাই কংগ্ৰেছৰ ভিতৰত সেইটো মোৰ বিষয় নহয়, মই সেইটোৰ ওপৰত কোনো পধ্যে কমেন্ট নকৰোঁ। কিন্তু এই গোটেই বিষয়বিলাক আলোচনা কৰিবৰ কাৰণে কংগ্ৰেছৰ এই ঐতিহাসিক বিশ্বাসঘাতকতা মই নাম দিছোঁ, ইয়াক আমি ৰাইজৰ দলে নাম দিছোঁ কংগ্ৰেছৰ ঐতিহাসিক বিশ্বাসঘাতকতা। এই বিশ্বাসঘাতকতা কেৱল 15টা আঞ্চলিক আৰু অন্যান্য দলক নহয়, বিৰোধী দলক নহয়, কেৱল এই বিশ্বাসঘাতকতা অসমীয়া জাতিৰ প্ৰতি বিশ্বাসঘাতকতা, এই বিশ্বাসঘাতকতা আদৰ্শৰ প্ৰতি বিশ্বাসঘাতকতা কংগ্ৰেছৰ। আৰু এই বিশ্বাসঘাতকতা হৈছে দুজন মানুহৰ মাজত সংঘাতৰ ফলস্বৰূপে। গৌরব গগৈ হাতত ক্ষমতা থাকিব, গৌরব গগৈ কংগ্ৰেছক লিড কৰিব নে ভূপেন বৰাই কংগ্ৰেছক লিড কৰিব, এই ক্ষমতাৰ দ্বন্দ্বত মদগৰ্ভী হৈ গৌরব গগৈ এই ঐক্যমঞ্চ ভাঙি দিছে। মানে মই নাজানো, সেইটো মই নাজানো। এনেও আপোনাৰ মই এটা কথা নাজানো যে এইটো কোন জিকিব কোন হাৰিব, এতিয়াও আমাৰ মাজত আলোচনাৰ প্ৰয়োজনীয়তা আছে। এতিয়াও মই ভাবোঁ যে আমি বিজেপিক পৰাভূত কৰাটো আমাৰ সকলোৰে লক্ষ্য। আমি মনত ৰাখিব লাগিব যে নিজৰ মাজৰ সংঘাতৰ ফলস্বৰূপে যাতে বিজেপিয়ে চান্স নাপায়, ৱাকঅভাৰ যাতে নাপায়, এইটো হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন। আৰু সেইকাৰণে আমি চেষ্টা কৰিছিলোঁ যে সব একলগ হৈ হেৰি কৰোঁ। মোক বহুতে বেয়া পাইছে, কেলে মই কৈছিলোঁ যিদিনা মিটিং হৈছিলে, যিদিনা জিতেন্দ্ৰ সিং আহিছিলে, জিতেন্দ্ৰ সিং অহাৰ দিনা ৰাইজৰ দলৰ তৰফৰ পৰা আমাৰ প্ৰস্তাৱ আছিলে যে কমিটি বনাব নালাগে, কমিটি বনাই কাকো ফচুৱাৰ কোনো প্ৰয়োজন নাই। সেইদিনাই মিটিঙতে 2 ঘণ্টা লাগে, 3 ঘণ্টা লাগে, 4 ঘণ্টা লাগে কথা বাৰ্তা পাতি সেইদিনা মিটিঙতে কেণ্ডিডেট ঠিক হ'ব লাগে। আৰু কংগ্ৰেছক বাৰম্বাৰ কৈ আছিলোঁ, ধমকি দিহে কংগ্ৰেছকতো আমি এই মিটিংখনৰ কাৰণে সৌমেন কৰিছিলোঁ, তেওঁলোকে নবহেই। ইলেকশ্যনৰ একদম মানে আপোনাৰ একেবাৰে হেৰি ডেট ঘোষণা, নিৰ্বাচন আয়োগে ডেট ঘোষণা নকৰালৈকে তেওঁলোকে নবহেই কাৰো লগত, পিছুৱাই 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 থাকে। ইয়াৰ বিপৰীতে শাসক পক্ষবিলাকে 2 মাহৰ আগতে কোনে ক'ত খেলিব প্ৰত্যেকটো দলৰ লগত আসন ভাগ বতৰা কৰি দিলে। আমি যেতিয়া হাল্লা লগালোঁ যে তোমালোকে কিয় নবহা, তেতিয়া বহিলে, বহাৰ পাছত তেওঁলোকে ফচাবৰ কাৰণে কমিটি এখন বনাই দিছে। মই বাৰম্বাৰ কৈছোঁ, বাকীবিলাকে বুজি নাপালে পলিটিক্স, কংগ্ৰেছৰ পলিটিক্সটো, মই বাৰম্বাৰ কৈছোঁ যে এই কমিটি বনাই লাভ নাই, কমিটি বনাই আমি 5 জন মানুহে প্ৰতিবেদন দিম, কংগ্ৰেছে নামানিব, তাৰপিছত এইটো চাঞ্চ হিচাপে ল'ব। গতিকে ইয়াতে বহি লৈ জিতেন্দ্ৰ সিঙক মইতো কৈছিলোঁ যে আপুনি ফ্লাইট কেঞ্চেল কৰক, জিতেন্দ্ৰ সিঙেও কৈছিলে যে মই ফ্লাইট কেঞ্চেল কৰি বহোঁ, তাৰপিছত নহ'লগৈ কথাটো, বহি লৈ শেষ কৰি আমি সেইদিনাই কেণ্ডিডেটছৰ ঠিক কৰিব লাগিছিলে। এতিয়া কংগ্ৰেছৰ ভিতৰ সংঘাত আৰু কংগ্ৰেছৰ ভিতৰ ক্ষমতাৰ দ্বন্দ্ব,
আর আদর্শবিহীনতা, আদর্শবিহীনভাবে হলেও তরুণ গগৈ সরকারের কার্যকালত আমি কিমান প্রতিবাদ করেছিল এই আদর্শবিহীনতার কারণে, এই ভ্রষ্টাচারের কারণে, এই দুর্নীতির কারণে। হে একই কংগ্রেসক কেতিয়াও গ্রহণ করব নোৱাৰে যদিহে আদর্শ সলনি নকৰে, কেতিয়াও গ্রহণ করব নোৱাৰে অসমৰ মানুহে যদি আদর্শ সলনি নকৰে। এবার আকৌ প্রমাণ করে দিলে যে আকৌ ক্ষমতার কারণে তেওঁলোকে সকলো আদর্শত কম্প্রোমাইজ করব, আপোষ করব। আকৌ গৌরব গগৈ এটা প্রমাণ করে দিলে। এটা কিয় হবলে পাইছে? কিয় গৌরব গগৈ ইমান অহংকারী মানুষ হব লাগে?